RJTV ক্ৰিয়েটৰ ষ্টুডিঅ' ইউটিউব চেনেলৰ পৰা বন্ধুসকল প্ৰতিদিনৰ দৰে আজিও আপোনালোকৰ মাজত এটা ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টি মনোযোগেৰে চাব, শেষলৈ চাব। আমাৰ শৰীৰত যি বিষাক্ত পদাৰ্থ জমা হৈ থাকে সেইটো কাৰ্য কিডনীয়ে যদি সম্পূৰ্ণ চেকি ওলাই নিদিয়ে তেতিয়া কেৱল কিডনীয়ে নহয় শৰীৰৰ সকলো অংগ প্ৰত্যংগ অসুস্থ হৈ পৰে। এটা সময়ত এনেকুৱা অসুস্থ হ'ব আপুনি ঠিকমতে খোজ কাঢ়িব নোৱাৰিব। তেতিয়া আমি কৈ থাকোঁ কিডনী ফেইল হৈছে। আপোনালোকে যাতে এইটো সমস্যাত কেতিয়াও পৰিব নালাগে আগতে ঠিকমতে ব্যৱহাৰ কৰক এই ঘৰুৱা টিপছ। মই আপোনালোকক দিম দুটা ঘৰুৱা উপাদান যিটো খাই আপুনি আপোনাৰ কিডনী প্ৰব্লেম, হাই প্ৰেছাৰ, কলেষ্ট্ৰল, গেছ, এচিডিটি, কেঞ্চাৰ, ডায়েবেটিছ ৰোগৰ পৰা দূৰত থাকিব পাৰিব। আপুনি খাই থাকিব নিয়মীয়াকৈ নহৰু। এই নহৰুৱে যে কি কাম কৰে আহক আমি জানো। নহৰু খালে আপোনাৰ শৰীৰত কোনো পাৰ্শ্ব প্ৰক্ৰিয়া নহয়, কিডনী পৰিষ্কাৰ হয়। যিসকল লোকৰ হাই কলেষ্ট্ৰল আছে সেইসকলে নহৰু খালে বেছি উপকাৰ হয়। যিসকলে হাই ব্লাড প্ৰেছাৰত ভুগি আছে সেইসকলৰ বাবে নহৰু খুব উপকাৰী। যিসকলে বিভিন্ন ধৰণৰ ভাইৰাছে আক্ৰমণ কৰে, জ্বৰ, চৰ্দি লগা, পেটৰ বেমাৰ হয় সেইসকলে খাই থাকিব পাৰিব। নিউমোনিয়া, যক্ষ্মা, ব্ৰংকাইটিছ, হাঁফানি বা এজমা এই সকলো ৰোগ প্ৰতিৰোধ কৰি নহৰু খালে খোৱা বস্তু সহজে হজম হয়। যিসকল লোকে গেছ, এচিডিটিত ভুগি আছে সেইসকলে নিয়মিতভাৱে নহৰু খাই থাকিব। কিন্তু কিছুমান মানুহৰ নহৰু খালে এটা অসুবিধা হয়, বুকু জ্বালা পোৰা, গেছ, এচিডিটি বাঢ়ি যায় আৰু কিছুমানৰ এলাৰ্জি হয়। তেওঁলোকে এই নহৰু নাখাব। যিসকল মহিলা গৰ্ভৱতী সেইসকলে এই নহৰু নাখাব কিয়নো নহৰু গৰ্ভপাত কৰিব পাৰে। নহৰু খোৱাৰ নিয়মটো হ'ল পুৱা খালী পেটত 1 গিলাচ গৰম পানী খাব, তাৰপিছত 15-20 মিনিটমান পিছত নহৰু খাব দাঁতেৰে চোবাই। যদি কোনোবাই তেনেকৈ খাব নোৱাৰে তেনেহ'লে নহৰু সৰুকৈ টুকুৰা কৰি গৰম পানীৰ লগত মিহলাই 10 মিনিটমান থৈ দি পানীখিনি চেকি লৈ সেই পানীখিনি খাব। ভিডিঅ'টি চাই কেনেকুৱা লাগিল? যদি ভাল লাগিছে লাইক কৰিব, লগতে কমেণ্টছৰ জৰিয়তে জনাব। আপোনালোকৰ একোটা কমেণ্টছে আমাক ভিডিঅ' বনোৱাত উৎসাহ যোগায়। চেনেলটো যদি নতুন চাই আছে তেন্তে ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব। ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনত ক্লিক কৰি অল নটিফিকেশ্যন কৰি ৰাখিব যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। আপোনাৰ বন্ধু-বান্ধৱীৰ পৰিয়ালৰ লগত শ্বেয়াৰ কৰিব যাতে তেওঁলোকে বুজি পায় নহৰুৰ গুণাগুণৰ কথা।